ইয়াকে কয় সাৰ খোৱা যোগী। উপায় নাই, আপোনালোকে যি কয় ক'ব পাৰিব, কিন্তু সাৰৰ অবিহনে আমাৰ একোৱে খোৱা ভাল নালাগে, মানে সোৱাদ নাপাওঁ আমি। সৰু মাছ হ'লেও সাৰ ব্যৱহাৰ কৰোঁ, আৰু লাই শাক বা অন্যান্য পাচলিতো আমি সাৰ অলপ হ'লেও ব্যৱহাৰ কৰোঁ। আহকচোন কেনেকৈনো প্ৰস্তুত কৰিলোঁ তাকে চাওঁ। যিহেতু ভীমকলৰ বাকলিখিনি প্ৰয়োজনীয় হয়, ভীমকলৰ কলডিলটো হয়, ভীমকলৰ গছ হয়, মানে গছৰ সেই যিটো মূৰা সেইটো হয়, কিন্তু মই আজি এইটো দেখাইছোঁ যে কলৰ পৰা যিটো বাকলি ওলায়, সেই বাকলিটো ৰ'দত যদি শুকুৱাই থৈ দিয়া যায়, তাৰ পৰা খুব ধুনীয়া এটা সাৰ প্ৰস্তুত কৰিব পৰা যায়, আৰু খাবলৈ খুবেই ধুনীয়া হয়। তাৰ বাবে মই ৰ'দত দি ধুনীয়াকৈ শুকুৱাই থ'লোঁ। কম যিহেতু, তাৰে ওপৰত মই টিং এখন ল'লোঁ, লৈ এতিয়া মই সেই কলৰ বাকলিখিনি ধুনীয়াকৈ মই পুৰিম। মানে কাতিমহীয়া কলাখাৰ বোলে বহুত ভাল হয়, চুকটো মানে এইটো চুক বুলি কয় বা চুকা বুলি কয়, আমি গাঁৱলীয়া মানুহে যিহেতু চুক বুলিয়ে কওঁ। মানে কলৰ যিটো বাকলৰ পৰা সাৰ প্ৰস্তুত হয় সেইটো বহুত চোকা হয়। ইয়াৰে মানে হাফ চামুচ দিলেও মানে আপুনি খাব পাৰিব। সাৰ জুলি হওক, আকৌ মানে লাই শাকেই হওক, আৰু আজিকালি শাক পাচলিত ধৰক প্ৰায়বোৰ হেৰিতে দিব লাগে, তেতিয়া গেছৰ প্ৰব্লেম নহয়, যিহেতু ঘৰতে উৎপন্ন কৰা হয়। কিনা চদা সাৰ খাব পাৰি, কিন্তু আমি নাখাওঁ দেই, আমি কলৰ আৰু কলগছৰ যিটো সাৰ সেইটোৱে খাওঁ। এতিয়া ধুনীয়াকৈ মই জুই ধৰি সেইখিনি মানে পুৰিম। পুৰিলে যেতিয়া বেছিকৈ জুই আহিছে, আকৌ সেই পানী দি অকণমান ছটিয়াই দিম, মানে ইয়াৰ এঙাৰটো লাগে, যিটো ছাই মানে সেইটোহে দৰকাৰ হয়। এতিয়া বিচনীৰ সহায়ত মই ধুনীয়াকৈ বিচি আছোঁ, পানী ছটিয়াই আছোঁ। এনেকৈ থাকিলে মানে সেই যিটো মানে ছাইটো সেইটো উৰি নাযায়, পানী দি থাকিলে তাতে ৰৈ যাব। সেইটো বোলে বুদ্ধি হয়, আগতো আইতাহঁতে বা মাহঁতে কৰা দেখা পাইছিলোঁ, সেইকাৰণে ময়ো এতিয়া মানে কৰিবলৈ লৈছোঁ। এতিয়া এইখন বিচনীৰ সহায়ত মই বিচি আছোঁ, চাওকচোন জুইৰ পৰা ইমান কাঢ়া নহয় জুইটো, একদম বহুত গৰম লাগি গৈছে। উপায় নাই, তথাপিতোতো কৰিব লাগিব। ফাইনেলি মোৰ বাকলিখিনি এতিয়া পূৰা শেষ হৈ গৈছেগৈ, চাওকচোন কিমান ধুনীয়া হৈছে। এতিয়া মই পানীৰ সহায়ত মই জুইটো নুমুৱাই দি আকৌ বিচি থাকিম, মানে যিবিলাক অকণমান টুকুৰা টুকুৰি আছে সেইখিনি আকৌ জাপি দি আকৌ মই এতিয়া বিচি মানে সেই এঙাৰটো লাগে, যিটো মানে সাৰ সেইটো মানে এঙাৰৰ পৰা হৈ যাব। ফাইনেলি এতিয়া হৈ গৈছে। হৈ যোৱাৰ পাছতে মই এতিয়া পানী খানি মানে আঠা মিঠা কৰিব লাগিব, তেতিয়া উৰি নাযাব, আৰু তেতিয়া সাৰৰ সেইটো যিটো চোকা সেই সোৱাদটো তাত পোৱা যাব। এতিয়া মই ধুনীয়াকৈ সানিম, মানে এনেকুৱাকৈ সানিম ইয়াত যাতে টুকুৰা টুকুৰি হৈ নাথাকে। এয়া সানি দিছোঁ, সানি আছোঁ এতিয়া মই এয়া সানি আছোঁ। গৰম হৈ আছে এতিয়া উপায় নাই, কৰিবই লাগিব ন। তাৰপিছত সেয়া কৰি এতিয়া মানে এয়া সানি আছোঁ। এয়া হৈ গৈছে, চাওক ইমান ধুনীয়া হৈছে। এতিয়া মই এইখিনি কিহত দিম, এইটো কুৰুকা দেখিছেনে, এই কুৰুকাটোৰ ওপৰতে এখন নেট দিছোঁ, তাৰ ওপৰতে মই সেই পুৰি লোৱা সাৰখিনি দিলোঁ, মানে ছাইখিনি দিলোঁ, দি এতিয়া সমানে দি এতিয়া তাতে মই পানী দিলোঁ। পানী দি থোৱাৰ পিছত ইয়াৰ পৰা যিটো মানে পানী সৰিব সেইটোৱে আমাৰ সাৰ ওলাই যাব। এয়া দেখিছেনে, এইয়া তলৰ মগটোতে ওলাই গৈছে, মানে 1.5 কাপ 2 কাপমান হ'ব। এইখিনিতো আমাৰ মোটামুটি 6 মাহমান গুচি যাব, আৰু এইটো সাৰৰ বটল হয়, আগতে ভৰাই থোৱা যে, সেইকাৰণে মই ভৰালোঁ। আৰু আপোনালোকে যদি এনেকৈ কৰা নাই তেনেহ'লে কৰিব, আৰু এইটো সাৰ বহুত ভাল হয়। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে, যদি ভাল পালে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব।